ৰাজধানী ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি অন্য এটা ভিডিঅ' হৈছে এইটো ডাঙৰ বাহু মাছেৰে আজি মই ধুনীয়া ভাল লগা আইটেম এটা বনাম, ৰেচিপি এটা বনাম আৰু কেনে ধৰণে বনাইছো চাই থাককচোন। চাওকচোন মাছৰ পিচটো, মই মাছ খাই বহুতেই বেছি ভাল পাওঁ। চাওকচোন এয়া আমি হালধি দি লৈছো। এয়া নিমখ দিছো, নিমখ সোৱাদ অনুসৰি নিমখ দিছো। পচলা মাছৰ মাথা আৰু পেটু দি পিনে মই এই পচলাটো আজি আমি বনাম। চাওকচোন, পচলা খাই বহুতেই ভাল পাওঁ। আপোনালোকে পচলা খাই ভাল পায়নে বাৰু? চাওক, ৰবাব টেঙা। আজি আমি ৰবাব টেঙা খাম। ভাবিলো কি মাছ চাছ বনাই আছো, ভাত খালে অকণমান দেৰি হ'ব, সেইবাবে বুলি ৰবাব টেঙা এটা খাই লওঁ। আমি ৰবাব টেঙা এয়া বনাই আছো। চাওকচোন, ভোট জলকীয়া আনিছো, এয়া দুটা ভোট জলকীয়া দি খাম আজি ৰবাব টেঙা। ৰবাব টেঙা, ভোট জলকীয়া আৰু ভোট জলকীয়া লৈ লৈছো। বুঢ়া জ্বলা আছে ভোট জলকীয়া, আপুনি বৰ ভাবিছে দেই। ঠিক কৰক, ৰখ নিমু চেনি নিমু পাওঁ, টেঙা বহুত ভাল পাওঁ। মই মাছৰ তৰকাৰীটো বনাবৰ বাবে বিলাহী আৰু ঘৰৰ লাই শাক কেইটামান লৈ লৈছোঁ। মই এয়া কেৰাহীতে পিঁয়াজ নহৰু দি পিনে মই শাকখিনি ভাজি আছোঁ। এই চাওকচোন, শাকখিনি মই ভাজি আছোঁ। মই ভাজি থকা শাকখিনিৰ লগত এই কাটি থোৱা বিলাহী অলপমান মই মিক্স কৰি দিছোঁ। শাকখিনি ভাজি হোৱাৰ পিছতে মই অলপমান পানী দি লৈছোঁ। উতলি থকা শাকৰ জোলকণৰ লগত মই মাছ কেইপিচ দি দিছোঁ। চাওকচোন, ইমান ধুনীয়াকৈ জোলকণ উতলি আছে। এইফালে শাকে মাছে বনোৱা তৰকাৰীটো উতলি আছে আৰু এইফালে বনাব লৈছোঁ পচলাটো। পচলা মাছৰ পেটৰ মাছৰ মূৰ দি পচলাটো বনাম। এয়া চাওকচোন ভিডিঅ'টো, এইফালে মাছ উতলি আছে এয়া ধুনীয়াকৈ। এইফালে মই পচলা বনাব লৈছোঁ। এয়া মাছৰ পেটুটো দি লৈছোঁ। এয়া চাওকচোন, মাছৰ পেটু, এয়া মাছৰ পেটু দিছোঁ। মাছৰ পেটুত ইমানেই তেল, তেলেই আৰু একো নাই। ইয়াত তেল গোটেইখিনি ভাজি ল'ম, তাৰপিছতে তাৰ লগত আমি পচলা ভাজি মিক্স কৰি বনাম। চাওক, এয়া হালধি দিছোঁ, এয়া নিমখ, মই পচলাখিনি তাৰ লগত মই মিক্স কৰি দিছোঁ। এতিয়া মই পচলাৰ জ্বলা ভাজি বনাম। চাওকচোন মই কেনেধৰণে পচলাৰ জ্বলা ভাজিটো বনাই আছোঁ। মই পচলা ভাজিখিনিৰ লগত মই মাছৰ মাথা এটাও এয়া দি দিছোঁ। মই পচলা মাথা আৰু পেটুৰ লগত এয়া ভোট জলকীয়া দুটাও দি দিছোঁ জ্বলা ভাজিৰ কাৰণে। চাওকচোন, পচলাটো ইমান ধুনীয়াকৈ সিজি আছে আৰু দেখিবলৈও ভাল লাগিছে। এয়া ভোট জলকীয়া দুটা আমাৰ পচলা ভাজি আজি হৈ গ'ল। এয়া আমাৰ শাকে মাছে তৰকাৰী আজি হৈ গ'ল। চাওকচোন, ইমান ধুনীয়া লাগিছে জোলখিনি। আজি আমাৰ ভাতৰ এয়া পাতখন চাওকচোন, বহুত বেছি বনোৱা নাই, তথাপিও সাধাৰণ কেইটামান ৰেচিপিৰে আজি আমাৰ ভাতৰ পাতখন সজোৱা হৈছে। চাওকচোন, বহুত কেইটাও নহয়, তথাপিও মই ভাল পোৱা ব্যঞ্জনেৰে আজি বনাইছোঁ। আৰু এয়া চাওক, আজি আমি খাবলৈ লৈছোঁ। আমাৰ আজি খানা হৈ গ'ল। তাৰপিছতে এয়া মাছৰ তৰকাৰী, শাকৰ মাছৰ তৰকাৰী, এয়া মাছৰ পেটু, তাৰপিছতে এইডোখৰ ডাঙৰ মাছ, তাৰপিছতে
বাকী এইখিনি এইটো ডাঙৰ এটা ভোট জলকীয়া বাকী এইখিনি এতিয়া আমি খাওঁ যদি ভিডিঅ'টো ভাল লাগিছে দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই